এয়া মাঘৰ এক তাৰিখৰ দিনা জলপান মানে কাঠ আলু আৰু পিঠা পনা খাবলৈ লওঁতেই এয়া আহি পালেহিয়ে নহয় আমাৰ সৈনিকসকল আজি আচলতে এটা অনুষ্ঠান আছে অসমীয়া পাকঘৰৰ সেই অনুষ্ঠানটোৰ বাবে এয়া সকলো বস্তু বাহানি নিবলৈ আহিছে আজি অনুষ্ঠানটো আছে নিমুনাগৰত নিমুনাগৰত এখন বিবাহত এটা মুছলমান সম্প্ৰদায়ৰ পৰিয়ালত আৰু এয়া ৰান্ধনীসকল ব্যস্ত হৈ পৰিছে আজি খাদ্য বিশেষ খাদ্য আছে আৰু যথেষ্ট মানুহ হ'ব বুলি জনাইছে তেওঁলোকে সেয়েহে এয়া প্ৰস্তুতি চলিছে কালিৰ পৰাই আচলতে প্ৰস্তুতি চলি আছিল আৰু আজি পূৰ্ণ প্ৰস্তুতি তেওঁলোকে কৰ্ম কৰি আছে আৰু এয়া সকলো সম সামগ্ৰীসমূহ ফ্ৰাই কৰি আছে বইল কৰি আছে নিজৰ যি প্ৰিপেয়াৰচন আছে প্ৰথম পৰ্যায়ৰ সেই প্ৰিপেয়াৰচন কৰি আছে আজি খাদ্যত কি কি আছে আটক ধুনীয়া খাদ্য মই জনাম আৰু এয়া যুৱকসকল সকলো ব্যস্ত হৈ পৰিছে সকলোৱে ভাগে ভাগে নিজৰ কাম কৰি আছে তাতে কণী মুখত নভাবি কপৰি আৰু এবাৰ গৃহস্থৰ ফালৰ পৰা একাপ স্পেচিয়েল চাহ দিছে যিহেতু ঘৰৰ পৰা সোনকালে আহিছিলোঁ চাহ খালেও সময় নাপালোঁ আৰু এয়া যুৱতীসকলো আহি ইতিমধ্যে পালেহি আৰু এয়া যুৱতীসকল সোমাই আহিছে আজি প্ৰায় পোন্ধৰজন যুৱক যুৱতীয়ে পৰিৱেশনৰ অনুষ্ঠানত ভাগ ল'বলৈ আৰু এয়া ৰান্ধনীসকলে বাচমতী চাউলৰ ভাত ইতিমধ্যে সাজু কৰিছে গৰম গৰম ধোঁৱা বুলি থকা আৰু আনফালে এয়া চিকেন কাৰী ইতিমধ্যে হৈ গৈছে আৰু এয়া পোলাও পোলাও ইতিমধ্যে সাজু হৈছে ঝৰঝৰীয়া বাচমতী চাউলৰ পোলাও আৰু ওখ দেশসমূহৰ পাছতে যিহেতু অনুষ্ঠান পৰিৱেশন হ'ব সেয়েহে প্ৰায় সামগ্ৰীসমূহ আমাৰ হৈ গৈছে আৰু ওখ দেশৰ পাছতে অনুষ্ঠান হ'ব যিহেতু এটা বৃহৎ অনুষ্ঠান সেয়েহে পিছৰ পৰ্যায়ৰ বাবেও প্ৰিপেয়েশ্যন চলি আছে প্ৰথম পৰ্যায়ৰ যি খাদ্য সেই খাদ্য ইতিমধ্যে প্ৰস্তুত হৈছে আৰু কি আছে আপোনালোকক দেখুৱাম বুফে কাউণ্টাৰৰ পৰা আৰু এয়া সকলোবিলাক সামগ্ৰী যুৱতীসকলে সাজু কৰিছে আৰু এয়া প্লেটসমূহ তেওঁলোকে চাফ চিকুণকৈ মচি লৈছে আৰু সকলো যুৱতী ব্যস্ত হৈ পৰিছে যুৱকসকলেও ব্যস্ত হৈ পৰিছে যুৱকসকলে খাদ্য সামগ্ৰীসমূহ অনা নিয়া কৰিবলৈ লাগিছে টেবুল চকীখিনিও আচলতে লগাই দিছে এইটো কাম আচলতে যুৱকসকলৰ নহয় এয়া পেণ্ডেলৰ কাম ভাতত উজু নহয় তাম তাৰপিছত বেলেগে লৈ ল'ব আৰু সোমাব নি চোৱা ইমান ধুনীয়াকৈ তোমালোকক দিছে তেখেত আহিছে আজিলৈ ছোৱালীখিনি গুচি অহা দেখি ভাবিছে চাগে অনুষ্ঠান শেষেই হ'লনি নহয় আচলতে তেওঁলোকক যে ফটো মাৰিব লাগে ভিডিঅ' কৰিব লাগে তাৰ বাবেহে এয়া সকলো যুৱক যুৱতী মানে যুৱতীসকল ওলাই আহিছে আৰু এয়া চেলফি আৰম্ভ হৈ গ'ল তেওঁলোকৰ আৰু আনফালে এয়া ভিডিঅ' বনাই লওঁ ভিডিঅ' বনাবলৈ গৈ লুটিঘা পৰিলোঁ পিছৰবাৰহে এয়া ভালকৈ ভিডিঅ' কৰিলোঁ আচলতে ওখোৰা মোখোৰা ঠাইডোখৰ অকণমান আৰু এয়া যুৱতীসকল প'ষ্ট দিছে ফটো আৰু ভিডিঅ'ৰ বাবে আজি অসমীয়া পাকঘৰৰ যি ৰান্ধনীয়ে কি বনাইছে চাওঁ এয়া খাদ্যগৃহৰ ভিতৰত সুন্দৰভাৱে যুৱতীসকলে খাদ্য পৰিৱেশন কৰি আছে এয়া অতিথিসকলে খাদ্য খাই আছে আৰু এয়া আমাৰ লোহিত গগৈ লোহিত গগৈয়ে এয়া প্লেটসমূহ সজাই ৰাখিছে এয়া চামুচ এয়া জলকীয়া নেমু এয়া ছালাডসমূহ দেখিছে লোহিতই সুন্দৰভাৱে এয়া সজাই থৈছে সুবিধা হোৱাকৈ মানুহৰ আৰু এয়া আলু ভুজিয়া আৰু বাদাম আৰু এয়া হৈছে লাই আৰু নাৰিকলৰ চাটনি আৰু আনফালে এয়া হৈছে মিঠা চাটনি খেজুৰৰ পুৰি লগত খাবলৈ আৰু এয়া হৈছে বাদাম চাটনি তাৰপিছত এয়া হৈছে পুৰি এয়া পুৰি দি আছে আমাৰ স্পৃহাই আৰু আনফালে এয়া কৃষ্টিনাই এয়া দি আছে পোলাও ভেজ পোলাও সুন্দৰ হাঁহি মাৰি এটাই দি আছে ভেজ পোলাও আৰু এয়া চিখা চিখাই দি আছে এয়া বাচমতী চাউলৰ ভাত সুন্দৰ সুন্দৰ বফেট ছেটত এয়া প্ৰণিতা প্ৰণিতাই দি আছে এয়া ডাল ফ্ৰাই ডাল ফ্ৰাই দি আছে আৰু এয়া হৈছে আমাৰ ৰিঞ্জুমুনি ৰিঞ্জুমুনিয়ে দি আছে এয়া চাহী পনীৰ সুন্দৰ গ্ৰেভীৰ সৈতে আৰু আনফালে এয়া বৰ্ণালী বৰ্ণালীয়ে দি আছে এয়া কণী দম সুন্দৰ এয়া কণী দম আৰু সুন্দৰ গ্ৰেভীৰ সৈতে দেখিছে কি ধুনীয়া লোভনীয় খাওঁ খাওঁ লাগে দেখিলেই আৰু আনফালে এয়া ৰিম্পী ৰিম্পিয়ে এয়া দি আছে কুকুৰা মাংসৰ জোল কি ধুনীয়া গ্ৰেভিখিনি চাওক ডাঠ একদম আৰু ওপৰত ক্ৰীমেৰে গাৰ্নিচিং কৰি দিয়া হৈছে সজাই তোলা হৈছে আৰু এয়া হৈছে আমাৰ ৰিণি ৰিণীয়ে দি আছে এয়া মৰিঘণ্ট আৰু এয়া হৈছে আমাৰ বৃষ্টি বৃষ্টি দি আছে এয়া বেঙেনা ফ্ৰাই গৰম গৰম ভাজি ভাজি দি থকা হৈছে বেঙেনা ফ্ৰাই আৰু এয়া ঠাণ্ডা দিনৰ বিশেষ মানুহে ভালপোৱা যি ব্ৰকলি ভজা আলু ভজা তিতাকেৰেলা ভজা কেপচিকাম ভজা আদি গৰমে গৰমে দি থকা হৈছে আৰু এয়া গৰম গৰম মাছ ভজা মাছ ভাজি ভাজি পতাপট গৃহ মানে অতিথিক দি থকা হৈছে আৰু এয়া হৈছে আপেলৰ হালোৱা ওপৰত পিষ্ঠা বাদাম দিয়া আৰু এইখন হৈছে আমাৰ থালিখন ইয়াত পোলাও আৰু পুৰি লোৱা হৈছে ইয়াত নিৰামিষ ভাজিসমূহ আছে ইয়াত বুট দাইল আছে চাহী পনীৰ আছে এয়া ব্ৰকলি আৰু আলু আদি ফ্ৰেঞ্চবিন আদি আছে আৰু আনফালে এয়া ছালাড লোৱা হৈছে মিঠা চাটনি আৰু চাটনি আৰু এয়া হৈছে ভাতৰ থালিখন ইয়াত আছে বাদাম আলু ভুজি বাদামৰ চাটনি নাৰিকলাইৰ চাটনি ইয়াৰ ছালাড এয়া বেঙেনা ভজা এয়া তিতাকেৰেলা ভজা কেপচিকাম ফুলকবি এয়া মাছৰ এটুকুৰা নেগুৰ যিসকলে নেগুৰ খাই ভাল পায় তেওঁলোকেহে বুজিব নেগুৰ

নেকি ভাল হ'বা যেন ভাল দিবি लको ने हम्म केने गा पाइसे हालताइसे नुगलर

ধুনীয়াকে কোৱাচোন ভাল জোৰে কবা কবা ধুনীয়াকে কবা পুৰি পুৰি এইো নাই দেখুন আমার ভাগ্যটা নাই কি হল আৰু এয়া লাহে লাহে ৰাতি হৈ আহিল আৰু এয়া ৰাতিৰ দৃশ্য ৰাতিও এয়া অতিথিসকলে খাই আছে যথেষ্ট অতিথিৰ সমাগম হৈছিল এটা সময়ত আৰু এয়া এগৰাকী ইউটিউবাৰ নাগালেণ্ডৰ ইউটিউবাৰ হয় আমেন ব্লগ বুলি এটা ইউটিউব চেনেল আছে তেখেতৰ আৰু তেখেতে যুৱতীসকলৰ এয়া ইণ্টাৰভিউ লৈ আছে মানে ব্লগ বনাই আছে

দেখাই মই এইটো বনাই এতিয়া মানে দেই মই এনেকৈ দিলোঁ অলপ তেতিয়া এইটো ভাঙি গ'ল নাই এতিয়া আকৌ মই এনেকৈ বনাই আছোঁ সঁচাকৈ সঁচাকৈ বনাই আছো বনাই খাব নাই Được ạ. Tôi cho tôi. Bạn gọi cho tôi. Bạn gọi cho আৰু এয়া নিশা আঠ বজাত আকৌ ভিৰ লাগিবলৈ ধৰিছে আৰু এয়া অতিথিসকলে এয়া খাদ্য গ্ৰহণ কৰি আছে যথেষ্ট মানুহৰ ভিৰ হৈছে আকৌ সকলোৱে চুৱেটাৰ পিন্ধি আছে জেকেট পিন্ধি আছে দেখিছে এওঁলোকৰ তেলে ফাটিছে তেলে চৌ চৌ আৰু এয়া নিশা এঘাৰ বজাত আমি বস্তু বাহানি সামৰি যাবলৈ ওলাইছোঁ ঘৰলৈ আৰু এয়া যুৱতীসকলো ঘৰলৈ যাবৰ বাবে সাজু হৈছে